অনুমতিৰ অবিহনে তোমাৰ প্ৰেমত পৰিছিল। সপোনবোৰেও বিচাৰি লৈছিল দিঠকৰ ঠিকনা। শূন্যতাখিনি পূৰণ নোহোৱাকৈ অকলশৰীয়া পথটোৱে ভাল আছিল জানা। অন্ততঃ অভিমানবোৰো এপল জিৰাই পুনৰ একোটা বাটেই শেষ হৈছিল। তুমিয়েই কোৱাচোন, এবাৰ বিশ্বাস ভঙাৰ পিছত জানো কাৰোবাক আকৌ সমানে ভাল পাব পাৰি? পাহৰি গৈছিলোঁ বুকুৰ স্পন্দনবোৰত তোমাৰ নামৰ কবিতা লিখি। ভবাই নাছিলোঁ মোৰ এই হৃদয়খন আকৌ এবাৰ প্ৰতাৰিত হ'ব বুলি। এই যে বিষাদবোৰ অনুভৱ কৰোঁ জানানে, বুকুখন বৰকৈ বিষায়ো। কিবা এটা যেন জোৰকৈ হেঁচকি ধৰে। হয়তো অনিশ্চয়তাৰ মাজত পাৰ কৰা মোৰ প্ৰতিটো উজাগৰি নিশাৰ মোৰ ক'লা ৰংবোৰ এতিয়া চকুৰ পানীবোৰ নিজে মুছি লওঁ আৰু শব্দবোৰৰ মাজত দুখবোৰক সামৰি থওঁ। চকুজুৰি মুদিলেই তোমাৰ প্ৰতিছবিয়ে মোক শুব নিদিয়ে। আচলতে উপলব্ধি কৰোঁতেই পাৰ হয় তুমিবিহীন প্ৰতিটো দিন ৰাতি। কেতিয়াবা মন যায় প্ৰশ্নবোৰৰ উত্তৰ বিচাৰি তোমাৰ কাষ চাপিবলৈ, কিন্তু ৰৈ যাওঁ জানোচা তুমিও সুধিবা সেই একেই উত্তৰবিহীন প্ৰশ্নবোৰ।